আসলে মালে ফোন করলে মার মায়েকে ফোনত কলে কি মই সারপ্রাইজ দিম বলে ভাবুটা উল্টা ময়ে সারপ্রাইজ হলো এটা ইয়ার রেডি হ্যালো আহি পাই গলো ঘর আহি পাই পুরা ফ্রেশ ফ্রেশ হই ললু হওয়ার পিছত ডাইরে কিচেনৰ পৰা স্টার্ট কৰিছো সেই কাৰণে ভাবিলো যে আপোনালোকক দেখুৱা এটা ভিডিওটো আসলে মালে ফোন করলে মার মায়েকে ফোনত কলে কি আজি বলে মায়ে মাটি দালি বনাইছে আর মায়ে বনোৱা মানে মাটি দালি আর কবই নালে কেনেকুয়া ধুনিয়া বানার মায়ে নিজেও মাটি দালি খাই ভাল পায় বারো কেন মই আকো লাকিলি আজি আকো রাতি পথে আকো মই যাওতে এনেই ভাবি গেছিল যে আজি রাতিকে আহি পেলে মাটি দালি খাম নেকি মানে আজি মই বাহতর ঘরে যাওয়ার কথা আসলে ভাবিলো যে বাহতর ঘরে গেলে একেবারে মাটি দালি বনাই বাহতর ভিনদেউহতক খুয়ামগে গৈ পেলে তারপর এটা ফোন করেছো আহি পেলে যে সেইকাৰণে অকণ সৰহকৈ আছ সৰহকৈ তিয়াই থৈ গৈছিলোঁ যে ভালকৈ কোমলীয়াও গ'ল কিন্তু সৰহকৈ মানে মই তিয়াইছিলোঁ মই ভাবিছিলোঁ যে অকণমান আমি গোটেইখিনিয়ে খাম কিন্তু এতিয়া বা ভিনদেউ চব আছে ন এতিয়া ফোন কৰিছোঁ বা বোলে ঘৰত নাই চাওকচোন মই ছাৰপ্ৰাইজ দিম বুলি ভাবোঁতে উল্টা ময়ে ছাৰপ্ৰাইজ হ'লোঁ এতিয়া উপায় নাই আৰু সেইকাৰণে মানে এটা ষ্টাইলত এনেও মই ইমানডাল কেনেকৈ খাম খৰিকো দিম সেইকাৰণে ভাবিলোঁ কি মই দুটা ষ্টাইলত বনাম মাটি দালি এটা বনাম মাটি দালি তাৰকা আৰু এটা বনাম মাটি দালি খাৰ দি পেলাই কার ভাল লাগে মাটি দালি খাই কমেন্ট করক মো এখানে এটা মানে সোনকালে বনাই লো আপনাদেরকে চাই থাকো মনো কেন বনাই তোকে চাও কারণ মায়ে চাগে ভাবিব ভিডিওটি চাই বলে এই কম নহয় দেই ফোনত মোক খুঁজেছিলে মাটি দালি কথা শুনি কই বনালেগে প্রথমতে প্রেসার কুকার ভালকে এটা সিটি মারি লব লাগিব গোটেইখিনি একেলগতে সিটি মারি লম খাৰৰ কারণে আসলে অল্প পদ্ধতি কেতিয়াবা কিছুমানে বেলেগ ধরনের বনায় মোৰ বাও মই যাৰ ঘৰলৈ যাম বুলি কৈছিলোঁ মোৰ বা অঞ্জলি বা অঞ্জলি বাও অলপ বেলেগ ধৰণে বনায় কিন্তু এতিয়া মানে এইটো ষ্টাইলতে বনাব লাগিব কাৰণ এলাহ লাগিছে আৰু মোৰ দিনটো কাম কৰি শ্বুট কৰি আজি মই কি কি দিম ইনগ্ৰিডিয়েণ্টখিনি দেখুৱাম বাৰু লাহেকৈ দেখুৱাই আছোঁ এইখিনি প্ৰথমতে মই সিজাই লওঁ ৰ'ব ভালকৈ জোখমতে পানী অলপমান দি লৈছোঁ ভালদৰে নিমখ দি দিওঁ একেবাৰে নিমখখিনি দিয়ে দিছোঁ দুচামুচ নিমখ দি দিছোঁ মই ভালকৈ বেছিকেও দি দিওঁ আকৌ বেছি হৈ যাব পাৰে যে কেইটুকুৰমান আলু দি দিছোঁ যিহেতু আলুটো নহ'লে নিসিজিব পিছত এতিয়া ভালকৈ যিহেতু অলমষ্ট মোৰ ইমান দেৰি হ'ল আজি 10টা বজাৰ পৰা এতিয়া বাজিছে 7:30 তো 10টা বজাৰ পৰা 7:30লৈকে যিহেতু কিমান হ'লে আপোনাকে হিচাপটো কৰিয়ে লগে 8 ঘণ্টা 8 ঘণ্টা এইখিনি পানীত থাকিলে তাৰমানে কিমান ধুনীয়াকৈ কোমলি দিলে কাৰণে ইমান বেছি চিটিৰ প্ৰয়োজন নাই হ'লেও দুটা বা তিনিটা এনেকৈ দিম আৰু অইল হৈ গ'ল এইখিনি ট্ৰেন্সফাৰ কৰি লৈছোঁ প্ৰথমতে মই বনাব লৈছোঁ মাটি দালি তাৰকা আৰু মাটি দালি তাৰকাৰ কাৰণে মই লৈছোঁ বিলাহী দুটা মিডিয়াম চাইজৰ বিলাহী অঁ এটা এটা মিডিয়াম এটা সৰু আৰু এয়া লৈছোঁ নহৰু কেইফুটামান আদা লৈছোঁ এই আদা নহৰু আৰু পিঁয়াজ জলকীয়া যে দেখিছে সেইখিনি কিন্তু মই তাৰকা আৰু হেৰিৰ কাৰণে এইটো কি বুলি কয় খাৰ যে বনাম একেলগে মানে দুখিনিৰ কাৰণে হোৱাকৈ একেলগতে কাটি লৈছোঁ কিন্তু বিলাহীটো মই নিদিওঁ গতিকে চাই থাকক মই কেনেকৈ বনাওঁ আৰু এয়া মই লৈ লৈছোঁ এক্সট্ৰা এক্সট্ৰা কৰি লৈছোঁ এইখিনি মই এয়া মই খাৰৰ কাৰণে এক্সট্ৰা কৰি পেলাই থৈ দিছোঁ এয়া মই তাৰকাৰ কাৰণে এক্সট্ৰা কৰিছোঁ অঁ আৰু এটা ইম্পৰ্টেণ্ট বস্তু মই দেখুৱাব পাহৰিলোঁ তাৰকাৰ কাৰণে এইটো লৈছোঁ মই গৰম মছলা লৈছোঁ আৰু লগতে লাগিব হালধি নিমখ আৰু মিট মছলা চাই থাকক কেৰাহী গৰম হৈ গৈছে এতিয়া মই ইয়াতে তেল অকণমান দি দিওঁ তাৰকা মাৰিব লাগিব যিহেতু তেল বেছি নালাগে তেল গৰম হৈ গৈছে এতিয়া মই ফাৰ্ষ্ট দিব ওলাইছোঁ পাঁচফোৰণ অকণমান চফ কেঁচা চফ খুব ধুনীয়া হয় আচলতে কেঁচা চফ দিলে এয়া দি দিছোঁ মই পিঁয়াজ বিলাহী দালখিনি দিব পাহৰিছিলোঁ দালখিনি গৰম মছলা ইলাচি অকণমান থেকেলাই দিব লাগিব
তুলি দিছো আৰু যেহেতু অকমান নিমখ দিছিলোঁ মই সিজাতে কাৰণে অকণমান কম নিমখ দিছোঁ তরকারি বস্তু পাহৰিছোঁ অকণ দেৰিকৈ দিছোঁ আপোনালোকে কিন্তু তেলতে দিব ইয়াতে তেজপাত একো নহয় বাৰু নিদিয়াতে দেৰিকৈ দি দিয়া ভাল হয় নেকি আধা চামুচ চেনি অকণমান আধা চামুচ নহয় একদম অকণমান তালৈটো কাৰণে আদা নহৰু পেষ্ট কৰি ল'লোঁ এইখিনি যিহেতু হৈ গ'ল এতিয়া মই তাৰকাটো মাৰি দিছোঁ ভালকৈ কোনোবাই শুকান জলকীয়াও দিব পাৰে এতিয়া মই শুকান জলকীয়া দিয়া নাই আৰু ৰাতি অকণ শুকান জলকীয়াটো পেট চেট পৰে না বহুতৰে নাম মাত্ৰ অকণমান পানী দি এতিয়া মই আগবাঢ়িছোঁ খাৰৰ কাৰণে মই লৈছোঁ পিঁয়াজ দুটা জলকীয়া আদা নহৰু বটা আৰু এয়া চাই থাকোঁ একদম চিম্পল ইমান গৰম চাপচোন একদম এই এপ্ৰিল মাহতে যদি এই বেলাগ গৰম আহিলে তাৰমানে এইবাৰ জুন জুলাই আগষ্ট কি হ'ব আৰু মানে মানে বহুত গৰম উঠিছে একদম থাকিব নোৱাৰা অৱস্থাটো হৈছে আৰু বিলাহী কিবা কাটি দিছে যিহেতু খাৰ দি বনাম অকণমান নিমখ দিছোঁ একেবাৰে কিন্তু হেৰিহে দিব নালাগে হালধি দিব নালাগে জানেই যিসকলে বনাই বাৰু জানেই অকণমান চেনি একদম চিম্পল যিহেতু কৈছোঁ এতিয়া ইয়াতে মই খাৰটো দিছোঁ মাটি দালি ইয়াতে মই মাটি দালিখিনি দি দিলোঁ এয়া হৈ গ'ল আৰু ভালকৈ অলমষ্ট মিক্স হৈ গৈছে গোটেইখিনি দেখিছেনে হালধি নিদিয়াৰ কাৰণে বিৰাট ধুনীয়া এটা মই আকৌ হালধি নিদিয়াকৈ কালাৰবিলাক খুব ভাল পাওঁ মানে মছলা যিমানেই কম হয় ইমান বেছি ভাল পাওঁ এয়া কল খাৰ মোৰ আগৰ ভিডিঅ'ত দেখিছে মই খাৰ দি যে বনাইছিলোঁ মই লাৱাং এয়া দি দিলোঁ বেছিয়ে পৰিলে নি বাৰু তাৰপৰা মিক্স কৰি দিলোঁ আৰু অকণমান নাম মাত্ৰ পানী দি দিলোঁ ৰেডি মোৰ মাটি দালি তাৰকা ৰেডি এয়া ৰেডি এয়া চাওক এইফালে একদম মাটি দালি তাৰকা এইফালে খাৰ কল খাৰ দি বনোৱা একদম মাটি দালি খাৰ একদম মানে কেনেকুৱা ধুনীয়া গোন্ধাইছে একদম স্মেলটো বিৰাট ধুনীয়া লাগিছে এতিয়া আৰু খাই নেদেখাওঁ এতিয়া ইমান গৰম উঠিছে ধুনীয়া বনাই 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 মই আহি পেলাই গা চা ধুই ফ্ৰেছ হৈ পেলাই কিটচেনত সোমাইছিলোঁ আকৌ এতিয়া মই গাটো ধুম ধুনীয়াকৈ ফ্ৰেছ তেতিয়াহে লাগিব ভালকৈ টিভি চিভি লগাই খাই মেলি মাকো ফটো দিব আছে কাৰণে আজি আৰু এইখিনিতে ভিডিঅ'টো শেষ কৰিছোঁ থেংক ইউ ছ' মাছ ফৰ ৱাচিং দিছ ভিডিঅ' থেংক ইউ আপোনালোকে ইমান ধুনীয়াকৈ ভিডিঅ'টো চালে আৰু যদি ভিডিঅ'টো চাই ভাল লাগিলে লাইক শ্বেয়াৰ কমেণ্ট আৰু কি ছাবস্ক্ৰাইব টু মাই চেনেল ছাবস্ক্ৰাইব কৰি দিব আৰু যিমান পাৰে ফ্ৰেণ্ডছসকলৰ লগত শ্বেয়াৰ কৰিব যিহেতু এইকেইদিন অলপমান কামৰ ব্যস্ততাটো কম গতিকে মই কৈছোঁ ইউটিউবত কনষ্টেণ্ট থাকিম জলদি জলদি মোৰ 100K ছাবস্ক্ৰাইবাৰ হ'ব লাগে আৰু নতুন নতুন ভিডিঅ' আহিব মই দেখুৱাই থাকিম আৰু যি কৰোঁ ডেইলি লাইফত যি কৰোঁ মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিম স্পেচিয়েলি কুকিং ভিডিঅ'বিলাক বেছি দেখুৱাম কাৰণ আপোনালোকে চাই ভাল পায় মোক বহুতে মেছেজ কৰে কুকিং ভিডিঅ' দি থাকিব বুলি গতিকে বেলেগো দিব লাগিব তাৰ মাজতে দিয়কচোন কাৰণ মাজতে বহুদিনে কুকিং ভিডিঅ' দিয়া নাছিলোঁ ন মানে শ্বুটিং এইবিলাকে দেখুৱাওঁ আৰু যিসকলে মাটি দালি খাই ভাল পায় কোনে কোনটো বেছি ভাল পায় মাটি দালি তাৰকা খাই বেছি ভাল পায় নে খাৰ খাই বেছি ভাল পায় মোক দুইটাই কমেণ্ট কৰক কোনে কেনেকৈ খায় আৰু যদি আপোনালোকৰ স্পেচিয়েল ৰেচিপি আছে মাটি দালি মোক দিয়ক মই একদম সেইটোও ট্ৰাই কৰিম মোৰ বহুত ভাল লাগিব
থ্যাংক ইউ সো মাছ, ভালে থাকিব, লাভ ইউ অল, গুড নাইট।